আরক্ষীর ভয়ত তালি টোপোলা বান্ধি ছত্রভঙ্গ বেদখলকারীর উচ্ছেদ অভিযানক লৈ আরক্ষীর কঠোরতা দেখি সেও মানিলে বেদখলকারী সকলে। কি হব এই সকল উচ্ছেদিত লোকর আৰু যি সকল উচ্ছেদিত হব লগা লোক আছে এওঁলোকৰ কি হব, কত যাব, কত থাকিব এওঁলোক? নিজৰ ঘৰখন ভাঙি সৰু বৰ গাড়ীৰে সামগ্ৰী লৈ অন্য ঠিকনালৈ ধাপলি বেদখলকাৰীৰ। বৃহস্পতিবাৰে ৰক্তাক্ত পৰিৱেশৰ পিছত সোমবাৰে সোণাপুৰত শান্ত পৰিৱেশ। তিনিদিনৰ সময়সীমা নিৰ্ধাৰণ কৰি কামৰূপ মহানগৰ জিলা প্ৰশাসনে সন্দেহজনক লোকসকলক ঘৰ বাৰী ত্যাগ কৰি যাবলৈ নিৰ্দেশ দিছিল। সোমবাৰে উকলিব অবৈধ বেদখলকাৰীক প্ৰশাসনে বান্ধি দিয়া জাননীৰ সময়সীমা। প্ৰশাসনৰ জাননীৰ পিছতে এতিয়া নিজৰ ঘৰখন ভাঙি অন্য ঠাইলৈ ধাপলি মেলিছে বেদখলকাৰীয়ে। ইফালে উচ্ছেদিতৰ দাবী, বেল্টৰ পূৰ্বেই আমি ইয়াত বাস কৰি আহিছো। মুছলমান লোকৰ পৰা মাটি কিনা সকলো প্ৰয়োজনীয় নথি পত্ৰ আছে। তথাপিও প্ৰশাসনৰ নিৰ্দেশক সন্মান জনাই আমি বছৰ বছৰ ধৰি বসবাস কৰি থকা এই ঠাই এৰি যাবলৈ ওলাইছো। আমি সন্দেহযুক্ত নাগৰিক নহয়, আমি বৈধ ভাৰতীয়। মাটি কিনিছিলো আপোনাৰ হিয়ান্তৰ বহুত পুৰণা পাট্টা, গতিকে মানে সেইকাৰণে তাৰ পৰাই লৈছো। কিন্তু এই মানুহবিলাক কিন্তু মুছলিম মানুহ, যাৰ কাৰণে আমি বেল্টৰ হ'লেও মুছলিম মানুহ মাটি আমি কিনি লৈছো। কিবা ট্ৰাইবেল বেল্টৰ মানে মিকিৰ বা সেইবিলাকৰ পৰা আমি কিনা নাই মাটিটো, আমি মুছলমানৰ পৰাই কিনিছো। আমি বেল্টৰ হ'লেও তো আমি অসমৰ মানুহ না, আমি তো বিদেশৰ পৰা অহা নাই। লাগিলে এতিয়াও প্ৰমাণ পত্ৰ দিম, চৰকাৰে সেইটো খোজক, সেইটো আমি এতিয়া দিবলৈ বাধ্য আছো। উল্লেখযোগ্য যে দৰঙৰ চৰ্চাপুৰি আৰু মায়ঙৰ পৰা আহি বছৰ বছৰ ধৰি সোণাপুৰৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লকত শ শ সন্দেহজনক লোকে ঘৰ সাজিছিল। জনজাতীয় আৱেষ্টনীৰ ভূমিত অবৈধভাৱে বাস কৰা লোকসকলক উচ্ছেদ কৰিবলৈ দাবী জনাই আহিছিল সোণাপুৰৰ দল সংগঠনে। কচুতলী পথাৰৰ পাছত সোণাপুৰ পথাৰ ৰাজগাঁৱত জাননী জাৰি কৰিছে প্ৰশাসনে। সোণাপুৰৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।